নমস্কাৰ মই ৰঞ্জন হাজৰিকা টাইমটোলৈ স্বাগতম জনাইছো এই মুহূৰ্তত গুৱাহাটীত মুখল ধাৰে বৰখনৰ পিছতে আসলে বানপানীৰ সৃষ্টি হৈছে কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে এয়া দেখুৱাইছো অনিল নগৰৰ পৰিবেশ আৰু কেনেকৈ আসলে ৰিক্সা চালকসকলে আসলে কেনেদৰে আসলে জি সকল লোক আছিল আবদ্ধ হৈ থকা লোক আছিল সেই লোকসকলক আনিবলৈ চেষ্টা কৰিছে আৰু এয়া ৰিক্সা কৰ পৰা আহিছে আপুনি আপোনাৰ পৰা জানিব বিচাৰিছো এ আমি ইয়াৰ পৰা আহিছো মানু কিমান আছে ভিতৰত ভিতৰত বহুত মানু আছে খুব কষ্ট হৈ আহিছে বহুত মানু আবদ্ধ হৈ আছে এতিয়া বিৰাট কষ্ট কৰি আছে কিন্তু আহিবৰ কাৰণে পানীৰ কাৰণে হয় এই কাৰণে আমি এটা মানুহ লৈ আহিলো ইয়াতে নাম আপোনালোকৰ কষ্ট হৈছে কষ্টটো হ'ব ইমান পানীত কষ্ট হ'ব আৰু এয়া দেখুৱাই গৈছো যে অনিল নগৰৰ পৰিবেশ অনিল নগৰ নবীন নগৰৰ যি ৰাজপথ আছে অনিল নগৰৰ যি ৰাজপথ আছে এই ৰাজপথত আচলতে এককাল পানী মই বৰ্তমান উপস্থিত আছো এই এককাল পানী দেখিছে আপোনালোকে এয়া হৈছে গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানপানীৰ দৃশ্য আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ কেনেদৰে যিসকল লোক আছে আবদ্ধ হৈ ৰাজপথত আৰু তেওঁলোকক এন ডি আৰ এফ বাহিনী ফেৰী সেৱাৰে যি ফেৰী সেৱা আছে বিভাগীয় কৰ্তৃপক্ষৰ এই ফেৰী সেৱাৰে তেওঁলোকক উদ্ধাৰ কৰিবলৈ চেষ্টা চলাই আছে আৰু আমি অট্টালিকাসমূহত দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিটোৱে আছে যিটোৱে দেখুৱাইছে যিসকল লোক আছে লোকসকল ইয়াতে আবদ্ধ হৈ থকা দেখা গৈছে আৰু আমিও টাইম এইটো দৰ্শকসকলক পোনপটীয়াভাৱে দৃশ্যাংশ দেখুৱাইছোঁ অনিল নগৰৰ পৰিৱেশ আৰু এয়া হৈছে অনিল নগৰৰ যি নিশাটোৰ ভিতৰতে মুখলধাৰে বৰষুণ আহিছিলে আৰু বৰষুণৰ পিছতে এয়া কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে চোলাৰ চাকাৰ ব্যৱহাৰ কৰা হৈছে কিন্তু চোলাৰ চাকাৰেও এতিয়াও কামত দিয়া নাই কিন্তু চোলাৰ চাকাৰেও এই যি পানী আচলতে পানী সিঁচি শেষ কৰিব পৰা নাই আমি দেখুৱাই গৈছোঁ পৰিৱেশ আৰু লোকসকল আচলতে লোকসকল অহা দেখা গৈছে অনিল নগৰত যি স্থানীয় লোকসকল আছে ইয়াত ভাৰতীয় লোকো আছে লোকসকল যি ৰাস্তাৰে এককাল পানী ভাঙি এবুকু পানী তেওঁলোকে অহা দেখা গৈছে আৰু ফেৰী সেৱাৰে তেওঁলোকক অনা দেখা গৈছে আমি দৃশ্যাংশ দেখুৱাই গৈছোঁ যি মহানগৰী আচলতে বানপানীৰ যি সৃষ্টি হৈছে মুখলধাৰে বৰষুণৰ সৃষ্টি হৈছে কি ক'ব দাদা কি ক'ব মানে দেখিছোঁ যে কিংগল ডাঙৰীয়া কৈছে আগতকৈ বোলে বানপানী কমিছে তেখেতৰ বা কি স্কেল আছে মিটাৰৰ নে ফুটৰ নে বাঁহৰ কামিৰে জুকিছে পানীত আমি কিন্তু গম পোৱা নাই গতিকে পানী কমিছেনে নে চকু আপোনাৰ কেমেৰাই এইটো মিছা কথা নকয় গতিকে এতিয়া আহক তেওঁ এতিয়া পৰ্যবেক্ষণ কৰক পানী কমিছেনে বাঢ়িছে তাতে ৰুমত বহি থাকিলে পানী কমিছেনে কোনোবাই ৰিপৰ্ট দিছে সেইটো বেছ কৰি লাভ নাই গতিকে তেওঁ নিজে ব্যক্তিগত আহক আমাৰ লগত তেওঁলোকে চাওক পানী কমিছেনে বাঢ়িছে তেতিয়াহে গম পাব তেওঁলোকে গতিকে এনেকুৱা সাধাৰণ সাধাৰণ কথা কৈ থাকি লাভ নাই সেই তৰুণ গগৈ আৰু ভানু দিয়া নাও আৰু চামুৱেলকেইটাৰ ওপৰত তেওঁলোকে তাত আৰু কি নতুনকৈ কি কৰিছে অনিল নগৰ নবীন নগৰত তেওঁ দেখুৱাই দিয়কচোন অনিল নগৰ নগৰ বা কি চোলাৰ চকাৰ ব্যৱহাৰ কৰা হৈছে কিন্তু এতিয়াও চোলাৰ চকাৰে কামত দিয়া নাই সেইটোৱে কৈছোঁ আজি যিমানখিনি পানী তাত দিব লাগিছিল সেই পানীখিনি আজি আজি পানীখিনি দিব পৰা নাই আৰু আপুনি কিমান দুৰ্ভাগ্যৰ কথা চাওক আজি অনিল নগৰত হাজাৰ আজি হাজাৰৰ ওপৰত মানুহ বসবাস কৰে মাত্ৰ এখন নাও দিছে তেওঁলোকৰ তাতো কঞ্জুছ আমি য'ত আজি এখন এটা চাৰি পাঁচখন নাও দিব লাগিছিল কাৰণ যোৱাকালিৰ পৰা লাইন নাই মানুহে পানী উঠাব পৰা নাই আজি গতিকে কিমান সমস্যাত মানুহবিলাকে ভুগিছে গতিকে এইখিনি সমস্যা এখন নাও দি কিনে সন্তুষ্ট কৰাটো যে মানে যেনেকৈ যে এপাচি শাকত সেই এটা জলকীয়া এনেকুৱা টাইপৰ কথা হৈছে দেখুৱাবৰ কাৰণে গতিকে সেইবিলাক কথা নকৰি তেওঁলোকে প্ৰেক্টিকেল হওক আৰু কেইখনমান নাও ইমিডিয়েটলি পঠাই দিয়ক পঠাই দি কিনে যিখিনি মানুহ ভিতৰৰ পৰা ওলাব পৰা নাই বা ভিতৰলৈ যাব পৰা নাই তেওঁলোকক নিয়াৰ এটা ব্যৱস্থা কৰিব লাগে ধন্যবাদ জনাইছোঁ আমি দেখুৱাই গৈছোঁ টাইম এইটো দৰ্শকসকলক পোনপটীয়াভাৱে এয়া যি এই যি বানপানীৰ সৃষ্টি হৈছে এয়া অনিল নগৰৰ দৃশ্য গুৱাহাটী মহানগৰীৰ মহাসাগৰ সদৃশ বানপানী আৰু ঠায়ে ঠায়ে বিভিন্ন স্থানত গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে বিভিন্ন স্থানত আমি দেখা গৈছে লোকসকল আবদ্ধ হৈ আছে ঠায়ে ঠায়ে বানপানীৰ সৃষ্টি হৈছে এজন লোক আছে আমাৰ ওচৰত আপুনি এই পানী ভাঙি এককাল পানী ভাঙি আপুনি ঘৰৰ পৰা ওলাই আহিব লগা হৈছে কি ক'ব উপায় নাই জীৱনত মানে মৰণৰ শৰণ দি আমি ঘৰৰ পৰা ওলাই আহিব লগা হৈছে এনেকুৱা ঠাউনি নোপোৱা পানীত আপুনি খোজকাঢ়িব কেনেকৈ এতিয়া উপায় নাই খোৱা বস্তু লাগে আমি খোৱা বস্তু বিচাৰি আহিছোঁ আমি দোকান পোহাৰ কৰিব লাগে চৰকাৰী চাকৰিয়াত যাব পৰা নাই আপোনাৰ স্কুল কলেজত যাব পৰা নাই এনেকুৱা পৰিস্থিতিত মানুহ কেনেকৈ জীয়াই থাকিব সহজে অনুমেয় কি পৰিস্থিতিত আমি পৰি আছোঁ এন ডি আৰ এফৰ নাও চলি আছে এতিয়া আমি খোৱা পানী বিচাৰি আছোঁ খাদ্য বিচাৰি আছোঁ সেইকাৰণে কৈছোঁ যে এনেকুৱা পৰিস্থিতিত ৰজা ঘৰীয়াই পানী দেখা নাপায় সেইকাৰণে কৈছোঁ আহক আপোনালোক এজনো প্ৰশাসনৰ মানুহ দেখা নাই এতিয়ালৈ আপোনালোক আহক আমাৰ পানী চাওক আমি কাম মুখ্যমন্ত্ৰী মহোদয় পানী কেনেকৈ হয় পানী কেই কিলোমিটাৰ হয় আপুনিতো তুলনা মন্তব্য দিয়ে কিমান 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 মানুহ ইয়াত আবদ্ধ হৈ আছে বহুত মানুহ হাজাৰ হাজাৰ মানুহ ভিতৰত ফচি আছে মানে এনেকুৱা আবদ্ধ আপুনি ওলাব পৰা নাই মানে জলবন্দী জলবন্দী হৈছে গৃহবন্দী হৈছে এনেকুৱা পৰিস্থিতিত মানুহ কেনেকৈ চলিব সেইকাৰণে কৈছোঁ আমাৰ এয়া লোকেল পানী নহয় এয়া আমাৰ অনিল নগৰ নবীন নগৰৰ পানী নহয় এয়া বাহিৰৰ পৰা অহা পানী সমস্ত নৰভাগ আমাৰ
ইয়াতে লগাই দিছে খুব ভরনীয় আপনার সানমারি আলু জুরডর গোটেই পানি বাক আমার ইয়াতে নমাই দিছে সেই কারণে কোথাও যে অতি সোনকালে আমার ব্যবস্থা লাগে এই পানিখিন যদি বন্ধ নয় আমার এই কুটিগন্ধময় পরিবেশ এই একদম লেতেরা আর এই অকর্তৃত্বময় পানি কেতিয়া আমার বন্ধ নয় এই মুহূর্তে আমি দেখাই গেছো যে অনিল নগর পরিবেশ যখন ছাত্র ছাত্রী আছে ছাত্র ছাত্রী সকল আবদ্ধ হয়ে আছে আর ছাত্র ছাত্রী সকল স্কুলে যাব পড়া নাই যেমন স্কুল আসলে ইয়াত প্রাথমিক বিদ্যালয় যে বিদ্যালয় সমূহ আছে আর স্কুল সমূহ বন্ধ হয়ে আছে আর অহা দেখা গেছে কলে যাব কত কিমান দেরি হল বহুত দেরি হল কিমান দেরি আবদ্ধ হল বহুত টাইম হল আর ঘন্টা ঘন্টা জোড়া আর এয়া দেখাইছো যে নিজের বাহন কেন ঠেলি ঠেলি আনিছে আর এয়া কলর ভূর দেখাইছো তাই মিত দর্শক কলর ভূর লোক আছে লোক সকল অনার চেষ্টা করেছে আর যখন লোক আবদ্ধ হয়ে থাকা হয়েছে কলর যে ভূর বনাইছে স্থানীয় লোক সকলে এই যে কলর ভূরে আবদ্ধ হয়ে থাকা লোক সকল আছে লোক সকল আনবলে চেষ্টা করেছে এজন লোকে আর এয়া দেখাই গেছো পনপটিয়াভাবে যে অনিল নগর দৃশ্য অনিল নগর দৃশ্য গুয়াহাটি মহানগরীর ঠায়ে ঠায়ে বিভিন্ন স্থানত এনেদরে এককাল পানি করবাত যদি একাঠু পানি করবাত এবুকু পানি হওয়া দেখা গেছে আর যেহেতু স্মার্ট সিটি গুয়াহাটি এই স্মার্ট সিটি গুয়াহাটি এটা স্মার্ট বড় স্মার্ট বানপানীয় সৃষ্টি হয়েছে ঠায়ে ঠায়ে মহাসাগর শব্দিক পরিবেশ যেন আসলে শহর নহয় গাঁর পরিবেশ গাঁত থাকা যেন পরিবেশ গাঁত বানপানী গাঁর বানপানী নহয় এয়া হয়েছে মহানগর গুয়াহাটি মহানগরের বানপানী আমি দেখাই গেছো কেনদরে এন ডি আর এফ বাহিনীয় নাও লো এখন নাও দিয়া হয়েছে আর এখন নাওয়ে যখন লোক আবদ্ধ হয়ে আছে সেই সকল লোকক অট্টালিকার ঘরের বাহির আনবলে চেষ্টা করেছে আর আসলে এই রাতেপর চেষ্টা অব্যাহত রাখিছে যেহেতু বহু কষ্টত আছে বহু কষ্টত খাবলে পোৱা নাই পানির অভাবত কক বকাই থাকা দেখা গেছে আর আমি দেখাই গেছো আর বাইদেউর জানিব বিচার বাইদেউ কোরপর কিমান দেরি হল ইয়াতে বানপানী হব রাতে একটা বজার পর আপনাদের আবদ্ধ হয়ে আছে এনেদরে আসলে আমি দৃশ্যাংশ দেখাবলে অকনমান অসুবিধা হয়েছে কেমেরা যেহেতু বানপানীর সৃষ্টি হয়েছে আমি দেখাই গেছো যখন লোক আইছে এন ডি আর এফ নাওয়ে যখন লোক আইছে আমি দেখাই গেছো এই দৃশ্যাংশ নাওয়ে যে চেষ্টা চলাই আছে যুদ্ধ লোক আবদ্ধ হয়ে থাকা গেছে গুয়াহাটি মহানগরীর প্রান্তে প্রান্তে বানপানীর সৃষ্টি হয়েছে কৃত্রিম বানপানীর সৃষ্টি হয়েছে আমি দেখাই গেছো কলর ভূর আইছে কলর নাও নাও চলাইছে কেতিয়ার আপনার জানি কেতিয়ার এই নাও বনাই থাকা আজি মোটামুটি দুই ঘন্টা মান আগের পর চলাই আছো রাও মানুষ আনা নাই এনে চাই আছো কত কি হয়ে আছে আর এনেদরে আসলে এন ডি আর এফ বাহিনীও নিজের নিজের চেষ্টা চলাইছে ইয়াত যখন স্কুলিয়া ছাত্রী আছে মহাবিদ্যালয়ের ছাত্র ছাত্রী সকল আছে যুদ্ধ আবদ্ধ হয়ে থাকা গেছে আর শিশু সকলও আছে ইয়াত শিশু সকলকে চেষ্টা করেছে যুদ্ধ ঘর আবদ্ধ হয়ে থাকা দেখা গেছে আমি এয়া আর এয়া অনিল নগরত উপস্থিত হয়েছে সাংসদ গুয়াহাটী মহকুমার সাংসদ কুইনজা উপস্থিত হয়েছে এয়া যে বানপানী অনিল নগরত উপস্থিত হয়েছে কুইনজার পৰা পোনে পোনে মন্তব্য লবলৈ চেষ্টা করছো মই কলোয়ে যিখিনি কবলগীয়া কবলগীয়া নাই কৰিবলগীয়া আছে আমি সকলোৱে লগ লাগি কেনেকে ৰাইজক আমি ইয়াৰ পৰা উদ্ধাৰ কৰিব পাৰোঁ সেইটোকে আমি চিন্তা কৰিব লাগে ইয়াত কোৱাৰতো কোনো প্ৰয়োজন নাই কাম কৰাৰ প্ৰয়োজন আছে চাব আহিছোঁ মই আৰু মই ইতিমধ্যে কমিশনাৰৰ লগত কথা পাতিছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমি সকলো আজি আৰু কথা পাতিম আপোনালোকে যিহেতু আপোনালোকে ৰাইজৰ প্ৰতিনিধি আৰু এইখিনি গোটেই মোৰ নিজৰ মানুহ কোনো বৰ নহয় এইখিনি মানুহ এনেকুৱা হোৱাটো আমি নিবিচাৰোঁ আমি যিকোনো ব্যৱস্থা আমি গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম ধন্যবাদ জনাইছোঁ এয়া আছিল গুৱাহাটী লোকসভা সমষ্টিৰ যি সাংসদ আৰু সাংসদ মহোদয় উপস্থিত হৈছে ইয়াত আৰু বানপানী চাবলৈ আহিছে বানপানী পৰিদৰ্শন কৰিবলৈ
আহিছে তেও আৰু দেখুৱাই গৈছো যে এনডিআৰএ বাহিনে কেনে কেনে দৰে আসলতে অভিযান চলাই আছে আৰু তেওঁলোকৰ চেষ্টা চলাই আছে আবদ্ধ হৈ থকা লোকসকলক তেওঁলোকে আনিবলৈ জটপূৰ্ণস্থ চেষ্টা চলাই আছে আৰু তেওঁলোকে এখন নাও দিয়া হৈছে অনিল নগৰ আৰু অনিল নগৰত এখন নাওৰে আৰু জিহমু আৰু হে অকল লোকে আসলে লোকক আনিবলৈ দেখা গৈছে আমি সমগ্র দৃশ্য দেখুৱাইছো অনিল নগৰৰ আৰু এয়া কুইনজা উপস্থিত হৈছে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইনজা আৰু কুইনজাৰ লগতে বহুতো নেতাকৰ্মী উপস্থিত হৈছে বিজেপিৰ আৰু এয়া আৰু আৰু এবাৰ গৈছে নাওলৈ আৰু তেওঁলোকে যিসমূহ আবদ্ধ হৈ থকা লোকসকলক আনিবলৈ চেষ্টা কৰিছে আমি দেখুৱাই গৈছো সমান্তৰালভাৱে যিসকল লোক অট্টালিকাৰ মাজত আবদ্ধ হৈ আছে তেওঁলোকে ওলাই আহিব পৰা নাই এটুপি পানীৰ বাবে হাহাকাৰ কৰি আছে অনিল নগৰত এটুপি পানী পোৱা নাই তেওঁলোকে আৰু যিসমূহ লোক আছে তেওঁলোকে আচলতে যিসমূহ ছাত্ৰ ছাত্ৰী আছে স্কুললৈ যাবলৈ পৰা নাই আৰু এয়া দেখিছে নাওলৈ আৰু আকৌ গৈছে এন ডি আৰ এফৰ যি লোকসকল আছে এছ ডি আৰ এফৰ যি লোকসকল আছে আৰু এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছোঁ যি আচলতে ৰিক্সাৰে অভিযান চলাইছে ৰিক্সাৰে তেওঁলোকৰ যি লোকসকল আবদ্ধ হৈ থকা দেখা গৈছে সেই লোকসকলক আনিবলৈ চেষ্টা কৰিছে দাদা কিমান কষ্ট হৈছে বহুত কষ্ট মানুহ আনিলে আনিছোঁ মেলা মানুহ আনিছোঁ বহুত কষ্ট হয় কিমান দেৰি সময় আছিলে আপুনি মই হ'ল 15 মিনিটমান হ'ল 15 মিনিটমান হ'ল আবদ্ধ হৈ থকা বহুত দেৰি যোৱাকালিৰ পৰা ৰাতিৰ পৰা পানীৰ অভাৱ হৈছে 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 খাদ্যৰ অভাৱ হৈছে তেনেকে হোৱা নাই আগৰ পৰা আছে আছে বস্তু এতিয়া ডিউটি ডিউটি যাব লাগিব গৈ আছোঁ এইকাৰণে হস্পিটেলত বহুত কষ্ট হৈছে গৈ আছোঁ এতিয়া ঘৰলৈ এতিয়া ডিউটি আছে এইকাৰণে হস্পিটেলত গৈ আছোঁ আৰু ডিউটি কৰিবলৈ এয়া আছিল যিসকল আচলতে যিসকল বহুতো অনুষ্ঠান প্ৰতিষ্ঠানত কাম কৰা লোকসকল আৰু তেওঁলোকৰ আচলতে যি দায়িত্ব আছে দায়িত্ব সময়মতে পালন কৰিব নোৱাৰিলে প্ৰতিষ্ঠানৰ গৰাকীয়ে তেওঁলোকক ক'তো মন্তব্য কৰিব পাৰে আৰু সেইবাবে আচলতে তেওঁলোকৰ যি কাম আছিলে তেওঁলোকে ৰিক্সাৰে আহিছে আৰু যি ভূৰ বনাইছে এয়া অনিল নগৰৰ দৃশ্য অনিল নগৰত আমি উপস্থিত আছোঁ অনিল নগৰৰ সমান্তৰালভাৱে দৃশ্যাংশ দেখুৱাইছোঁ ৰাতিপুৱাৰে পৰা যি বানপানী যি মুখলধাৰে বৰষুণ আহিছে এই বৰষুণৰ ফলতে এই বানপানী হোৱা দেখা গৈছে আৰু আমি দৃশ্যাংশ দেখুৱাই গৈছোঁ পোনে পোনে এয়া হৈছে যি গুৱাহাটী মহানগৰৰ মাজমজিয়াত অনিল নগৰ লাচিত নগৰ গুৱাহাটীৰ বিভিন্ন স্থানত ঠায়ে ঠায়ে বানপানী হোৱা দেখা গৈছে ঠায়ে ঠায়ে আচলতে ঠায়ে দেখুৱাইছোঁ আমি এন ডি আৰ এফ আৰু এছ ডি আৰ এফৰ যি নাও গলি গলি সোমাইছে গলি গলি আচলতে যিসমূহ লোক আবদ্ধ হৈ থকা দেখা গৈছে সেইসমূহ লোকক উদ্ধাৰ অভিযানত তেওঁলোকে নামি পৰিছে গলি গলি সোমোৱা আমি দৃশ্যাংশ পোনপটীয়াভাৱে টাইম এইটো দৰ্শকসকলক দেখুৱাইছোঁ এয়া যিটোক অনুৰোধ জনাইছোঁ যিটো কেমেৰা সহযোগে আমি মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ এতিয়া স্থানীয় বাইদেউ আৰু আমি লগ লাগি ৰাইজে লগ লাগি
মামার নাও লৈ এতিয়া আগবাড়ি যাম যেহেতুকে সাংসদ গৰাকী আহি উপস্থিত হৈছে আপোনালোকৰ সমস্যা কাম অবগত কেনে কি কৈছে তেখেত পপুলাৰ তেখেতক সকলো ৰাইজে ভাল পায় কিন্তু তেখেতৰ সহায় কৰিবৰ উপায় নাই কিয়নো পাৱাৰ আছে বেলেগত কিছু দূৰলৈ যাবলৈ চেষ্টা কৰিছো কেনেদৰে লোকসকল আবদ্ধ হৈ আছে ঘৰৰ ভিতৰৰ পৰা কেনেদৰে তেওঁলোকে আহিবলৈ চেষ্টা কৰিছে ঘৰৰ ভিতৰত কেনেকুৱা পৰিৱেশ আমি দূৰলৈ গুচি আহিছো টাইম এটা দৰ্শকসকলক দেখুৱাই গৈছো ঘৰৰ ভিতৰৰ পৰা কেনেকৈ লোকসকল আবদ্ধ হৈ আছিল আৰু তেওঁলোকে নিজে ওলাই আহিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে আমি বাইদেউ কিমান দেৰি আবদ্ধ হৈ আছে কিমান দেৰি আবদ্ধ হৈ আছে ঘৰৰ ভিতৰত এনেদৰে দেখুৱাই গৈছোঁ আমি যি গুৱাহাটী মহানগৰীৰ পৰিৱেশ গুৱাহাটী মহানগৰীৰ যি কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে আৰু আমি এফালে আমি দেখুৱাইছোঁ চলাৰ চাকাৰ যি চৰকাৰৰ যি চলাৰ চাকাৰে পানী আচলতে পানী তেওঁলোকে কৃষি থকাত ব্যস্ত হৈ পৰিছে চলাৰ চাকাৰ ব্যৱহাৰ কৰি থকা হৈছে কিন্তু এতিয়াও তেওঁলোকৰ সফল হোৱা নাই আমি সমান্তৰালভাৱে দেখুৱাই গৈছোঁ যে অনিল নগৰৰ পৰিৱেশ যি আভিজাত্য গুৱাহাটী মহানগৰীৰ যি আভিজাত্য আজি বুৰ যোৱা পৰিলক্ষিত হৈছে দিনে দিনে এজাক বৰষুণৰ পিছতে যেতিয়া বানপানীৰ সৃষ্টি হয় আমি এই যি আমি আৰু এয়া দেখুৱাই গৈছোঁ সমান্তৰালভাৱে কি ক'ব গতিকে আমি এইটো ক'ব বিচাৰিছোঁ অতি সোনকালে উদ্ধাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু যিখিনি মানুহ পণবন্দী হৈ আছে কাশ্মীৰত হ'লে উগ্ৰপন্থীৰ দ্বাৰা উগ্ৰপন্থী বন্দী কৰিছিল আৰু গুৱাহাটীত আজি জলমগ্ন হৈছে বানপানী পণবন্দী কৰিছে গতিকে এই পণবন্দীৰ পৰা উদ্ধাৰ কৰিবৰ কাৰণে তেখেতসকলক আমি আহ্বান জনাইছোঁ আমি যিটোক অনুৰোধ জনাম এফালে ভৰলু বাহিনী নৈ আছে আৰু বাহিনী নৈৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম এয়া আৰু এই মুহূৰ্তত আমি অনিল নগৰৰ পৰিৱেশ দেখুৱাইছোঁ অনিল নগৰৰ যি আচলতে যি একাঠো পানী একঁকাল পানী ঠায়ে ঠায়ে পানী আমি ভৰলু বাহিনী নৈখন দেখুৱাবলৈ চেষ্টা কৰিছোঁ যি ভৰলু বাহিনী নৈত আচলতে চলাৰ চাকাৰ ব্যৱহাৰ কৰি কেনেদৰে চেষ্টা চলাইছে চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষই কেনেদৰে চেষ্টা চলাইছে এয়া ভৰলু বাহিনী নৈ আমি দেখুৱাইছোঁ পোনপটীয়াভাৱে টাইম এইটো দৰ্শকক সৰলু বাহিনী নৈত আচলতে যি বাহিনী নৈখন ভৰ্তি হ'ব যিকোনো মুহূৰ্ততে যি গাৰ্ডৱাল আছে গাৰ্ডৱাল আমি দেখুৱাইছোঁ গাৰ্ডৱাল ভাঙি পৰিব পাৰে যি পানীৰ ঢৌ পানী আচলতে সম্পূৰ্ণভাৱে ইয়াত বুৰ যোৱা দেখা গৈছে পানী ভৰ্তি হৈছে যিকোনো মুহূৰ্ততে যিসমূহ গাৰ্ডৱাল আছে আচলতে গাৰ্ডৱালসমূহ ভাঙি পৰিব পাৰে আৰু সমান্তৰালভাৱে অনিল নগৰ নবীন নগৰ লাচিত নগৰ যিসমূহ ঠায়ে ঠায়ে বিভিন্ন স্থানত গুৱাহাটী মহানগৰ ঠায়ে ঠায়ে লোকসকল আবদ্ধ হৈ থকা দেখা গৈছে ঠায়ে ঠায়ে বানপানী মহানগৰীত ঠায়ে ঠায়ে বানপানী ৰাজপথসমূহ ভৰি পৰিছে বানপানীৰে আমি দৃশ্যাংশ দেখুৱাই গৈছোঁ পোনে পোনে টাইম এটা দৰ্শকসকলক আৰু মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ এয়া কলৰ ভূৰ বনাইছে আকৌ ৰিক্সা ঠেলা যিসমূহ ভূৰ কলৰ ভূৰেৰে যাব লগা হৈছে আৰু আমি দেখুৱাই গৈছোঁ অনিল নগৰৰ পৰিৱেশ গুৱাহাটীত যিহেতু আচলতে আজি ৰাতিপুৱাৰে পৰা এয়া ৰিক্সা দেখুৱাইছোঁ ৰিক্সাখন কেনেদৰে আচলতে কেনেদৰে তেওঁলোকৰ যি চেষ্টা চলিছে ৰিক্সা চালকজনেও আচলতে যিসকল লোক আছে লোকসকলক আবদ্ধ হৈ থকা লোকসকলক আনিবলৈ চেষ্টা কৰিছে যৎপৰণস্থ চেষ্টা চলাইছে তেওঁ আচলতে প্ৰত্যেকজন লোকেই আচলতে যিসমূহ লোক ইয়াত আবদ্ধ হৈছে ঘৰসমূহত আৰু বাসগৃহত তেওঁলোকক আনিবলৈ চেষ্টা কৰিছে ৰিক্সা চালকসকল গৈছে NDRF SDRFৰ যি নাও চলি আছে প্ৰতি সময়তে চলি আছে নাওসমূহ
দেখুৱাই গৈছো এয়া এজন ব্যক্তি সকল আহিছে নিজে নিজে জি সকলে পারে নিজে নিজে আহিছে আৰু তেওঁলোকৰ জি আৰু তেওঁলোকৰ জি চেষ্টা তেওঁলোকে নিজে নিজে উলাই আহিবলৈ চেষ্টা কৰিছে আৰু জি নাও আছে ৰিক্সা আছে কলৰ ভূৰ আছে তেওঁলোকে এই এই জি আকৌ দেখুৱাইছো এছ ডি আৰ এফৰ জি নাও আছে নাৱেৰে তেওঁলোকে লোকসকলক আবদ্ধ হৈ থকা লোকসকলক আনিবলৈ চেষ্টা চলাইছে কঠোৰ পৰিশ্ৰম কৰি আছে তেওঁলোকে আচলতে পানীত নামিও তেওঁলোকে চেষ্টা চলাইছে যিসকল বাসগৃহৰ ভিতৰত সোমাই পৰিছে যিসকল এটুপিত পানীৰ কাৰণে হাহাকাৰ কৰি আছে তেওঁলোকক আচলতে তেওঁলোকে বাহিৰলৈ আনিবলৈ চেষ্টা চলাইছে লোকসকলক চেষ্টা চলোৱা দেখা গৈছে ৰিক্সা চালকো আচলতে তেওঁৰ ৰিক্সা চালকৰো তেওঁ আচলতে যি কাম তেওঁলোকে ৰিক্সা চালকসকলেও তেওঁলোকে যি লোকসকল আবদ্ধ হৈ থকা দেখা গৈছে আবদ্ধ হৈ থকা লোকসকলক তেওঁলোকে আনিবলৈ যৎপৰোনাস্ত চেষ্টা চলাই আছে আমি দৃশ্যাংশ দেখুৱাই গৈছোঁ পোনে পোনে টাইম এইটো লোকসকলক কেনেদৰে আচলতে যি এককাল পানী ভাঙি তেওঁলোকে যিসকল লোক আছে লোকসকলে তেওঁলোকৰ যি হাতে হাতে তেওঁলোকৰ যি খাদ্যবস্তু লৈ যোৱা পৰিলক্ষিত হৈছে তেওঁলোকে এককাল পানীকো নেওচি তেওঁলোকৰ যি খাদ্য সামগ্ৰী আছে সেই খাদ্য সামগ্ৰী বুকৰ টাৰণত আছে তেওঁলোকে বুকৰ টাৰণত থকাৰ বাবে যিসকল লোক আছে পৰিয়ালৰ লোকৰ বাবে তেওঁলোকে মোনা ভৰ্তি কৰি মোনাত দেখা গৈছে যিসমূহ খাদ্য সামগ্ৰীসমূহ লৈ যাবলৈ চেষ্টা কৰিছে আৰু আমি দেখুৱাই গৈছোঁ অনিল নগৰৰ আচলতে যি পৰিৱেশ আচলতে কদৰ্জময় পৰিৱেশৰ সৃষ্টি হৈছে যি বানপানীৰ সৃষ্টি হৈছে এয়া দেখুৱাই গৈছোঁ আমি যিটোৱে দেখুৱাইছে শিশুসকলে তেওঁলোকৰ যি চাইকেলেৰে আহিবলৈ চেষ্টা চলাই আছে চাইকেলেৰে ৰিক্সা আছে ৰিক্সাখনো তেওঁলোকে কোনোমতে যাবলৈ চেষ্টা কৰিছে অনিল নগৰৰ যি লোকসকল আবদ্ধ হৈ থকা লোকসকলক আনিবলৈ যি ৰিক্সাৰে তেওঁলোকে আনিবলৈ চেষ্টা চলাইছে আৰু যিসমূহ লোক আছে আবদ্ধ হৈ থকা লোকসকল এতিয়াও আচলতে বহুতো হাজাৰৰো অধিক লোক ইয়াত আবদ্ধ হৈ থকা দেখা গৈছে ঠায়ে ঠায়ে বানপানী এতিয়াও কমি যোৱা নাই আমি দেখুৱাই গৈছোঁ সমান্তৰালভাৱে দৃশ্যাংশ যি অনিল নগৰৰ যি দৃশ্য নবীন নগৰৰ যি দৃশ্য আচলতে গুৱাহাটীৰ বিভিন্ন স্থানত মহাসাগৰ সদৃশ পৰিৱেশ ৰাতিপুৱাৰে পৰা আমি দেখুৱাইছিলোঁ জু ৰোডৰ যি ফ্লাইঅভাৰ আছে চানমাৰি আছে গীতানগৰৰ যি অঞ্চল সমগ্ৰ অঞ্চল বানত বুৰ যোৱা পৰিলক্ষিত হৈছিল আৰু এয়া দেখুৱাইছোঁ শিশুসকলে তেওঁলোকে এককাল পানী ভাঙি অহা দেখা গৈছে পানী যেনিয়াই চাওঁ তেনিয়াই কেৱল কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে আমি মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ আকৌ এজন বিক্ৰেতা আহিছে বিক্ৰেতাৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ দাদা ক'লৈ যাব আপোনাৰতো কাম আছে বহুত মানে মোৰ কাৰণেতো একেবাৰে মানে নাইকিয়া হৈ গ'ল কামটো কাম নাইকিয়া হৈ গ'ল এতিয়া যাব নোৱাৰোঁ এইটো মাছ বিক্ৰী হ'ব নহ'ব মোৰতো মোৰ কাৰণে বহুত বেয়া আৰু এইটো মাছ লছে হ'ব মোৰ এইটো কাৰণে মানে পানীৰ কাৰণে মই মানে ঘৰে ঘৰে যাব নোৱাৰোঁ আৰু কি ক'ম আৰু মানে